Ini dia, mana kyo ai mana kaho kahi re kho niyom je hou pura mane namaskar nanchi pura ma hokol bhal bisam sornom na sor moi aji apun kone namota bia aku eta part lo aisor aru ki mane bahut danger prank hobo aji aru apun bhogo thank you so much apun namota bia kiman nom dia karone thank you hokol aru apun eta important kotha kosu mo facebook page khulchu notun ka bhail pis jibule sabai pale facebook page khula ase eitu dekhise bhail pis subscribe pai jao apun jao hon kale mane follow koi do karon ki hol mane facebook ot bahut mane ba ba comment dia apun lagi support kemo bhal comment dibo laibo to thik ase to eti ama ki hobo kotha tu ami aji biarkan kabar itu nomor biar, lalu kahiyah lalu berarti ya sih, kahiyah berarti kami ekonomi nanti, kami gift di bukan orang nanti itu kami, kami itu orang ini jadi kabar kawan ya, kami ya lebih ini kham, terus titian itu kayak sama sama lalu khas sama mau saya kham lalu berarti Mumbai kalau kurang berarti ya bolong gitu tuh, kau kau enjoy kok. Dari sini. Hello. Aku mau bisa.
মালেই হৈছে মানুহৰ অভিনয়ৰ মূল মন্ত্র নহয় এটো এটা এক্সট্ৰা শক্তি বুলি কওঁ এক্সট্ৰা শক্তি মূল মন্ত্র হৈছে মাল মাল ৰূপে খোৱা পিছত মানে মই এনেকুৱা অভিনয় ফুটি উঠে না দাদা খুব খুব ওলাই মই নিজে পাতো না নিজৰ নিজৰ মাজত কিবা কলা লুকাই আছে ভুক্ত প্ৰতিভা লুকাই আছে এটো মোৰ মাজত লুকাই আছে লুকাই আছে বহি মোকাক গতে পোৱা নাই তুমি নিশ্চয় তাত মইতো যেনেকৈ খালোঁ যে এতিয়া মইতো কেনেকৈ খালোঁ গম পাই নাই কাৰণ মালটো মই এনেকৈ খাওঁ এনেকৈ এঘোটত মাৰি দিওঁ মানে তো সেই অভ্যাসটো মানে মই ইয়াতো গুচি যায় আপুনি আপুনি নাখায় নেকি খায় নাই মজা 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 এনেকুৱা মানুহ দৰকাৰ মালেই হৈছে উন্নতিৰ মূল মন্ত্ৰ এনেকৈ নকওঁ বুলি বেয়া লাগিব ৰাতি তাৰো কি দিছে মটন আছে চিকেন আছে না নৰসম নৰসম খায়গে নৰসম খায় আপুনি ইমান মানে লোভজনক বস্তু কথা কৈ দিলে মটন চিকেন না না মই খোৱা মেন খানা মেন সকলো মানুহ গম পায় খানা মেন বুজি নাই খাই ল'ম ফাৰ্ষ্ট ঠিক আছে অ'কে অ'কে আপুনি খাব নি আহক এনেকৈ ভাল নহয় দিব ৰেকৰ্ডিং কৰাটো ভাল নহয় সেইটো বস্তু বেয়া পাওঁ মই খাব জানিলে মাটি পিয়া বহিব জানিলে কি ৰব নিদিব এখন ইয়াত থৈছো দেই মোক দিয়ক ৰব মই এইফালে লগত লৈ আহিছো মই মানে কি হয় আমি মানে কাঁহৰ কাঁহীতে খোৱা নিয়ম যে সৰুৰ পৰা মানে সৰুৰ পৰা মায়ে ক'লে যে কাঁহৰ কাঁহীত খাব লাগে তেতিয়া আমি কাঁহৰ কাঁহীতে খাওঁ মানে কাঁহৰ কাঁহী বাতি লৈ আহিছোঁ আৰু দেই সেইকাৰণে লৈ আহিছোঁ বেচা বেচে নি আকৌ হে নালাগে হ'ব ধন্যবাদ ধন্যবাদ হা চলিব মজাকে চলিব বস্তুটো বেলেগ দেখিছোঁ নহয় এইটো মানে মই ঘৰৰ পৰা লৈ আহিছোঁ মানে মোৰ সৰুৰ পৰাই মায়ে কয় যে য'তে যাওঁ কাঁহৰ বস্তু লৈ খাব লাগে হে মাছ দি দিয়ক দি দিয়ক দি দিয়ক বুজি নাপায় বুজি নাপাওঁ নি এই মায়ে কৈছিলে মায়ে কোৱা কথাবোৰ নুশুনিলে বেয়া হোৱা নাই মানে হে ধুই বিল লৈ যাম আকৌ লৈ যাম নেকি হেৰি বেয়া পাইছে নি তুমি এইটো অনাৰ কাৰণে মই নাই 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 হে বেয়া নহ'ব আকৌ দেই এইটো এইটো মাছ দিলে এইটো ছাগলী নহয় জানো এইটো আপুনি আকৌ দিছে নেকি দুবাৰ দি দিয়ক একো নাই দি দিয়ক মোৰ প্ৰব্লেম অঁ দি দিয়ক অঁ একো নাই দিলে কিন্তু মই কিন্তু ভাল পাওঁ দিলে মানে কিন্তু ভাল কথা অঁ ঠিক আছে মৰমত দিছে যদি ল'লো বেছিকৈ দিব দেই সম্পাই দিব বেছি মৰমো বেয়া নহয় সম্পাই নাই অঁ সেইটোৱে বেছি আপোনালোক যে এনেকুৱা প্লাষ্টিকৰ কাঁহী দিলে মোক যে চব কাঁহৰ কাঁহী দিছে দেখিছে আপোনালোক নিদিলে বিয়াত কাঁহৰ কাঁহীত খোৱা মানে মই চাগে অকল হয় নাই হয় নাই কাঁহৰ কাঁহী এতিয়া আমি ধুব লাগিব নিজে নিজে লেতেৰা কৰিছোঁ মানে নিজে ধুব লাগিব এতিয়া কাঁহৰ কাঁহৰ কাঁহী ধুই হ'ল মজাকৈ এতিয়া যাওঁ কইনা কিনি দিব লাগিব কইনা কৰিছে আমি কইনাক বিচাৰি ফুৰিছোঁ কইনাক বিচাৰি পোৱা নাই বাপাই কইনাজন ক'ত গ'ল তুমি ৰখিব লাগিব মানে কইনা কাপোৰ ওলাই আছে আহি পিনি মোৰ বহাবহি অঁ তোমাকে দিব পাৰিম ভালে ভালনে আপোনাৰ অঁ মানে আপোনালোকে বেয়া নহ'ব মই গিফ্ট দিলাওঁ দেই বেয়া হ'ব নি আকৌ অঁ অঁ মানে এতিয়া চাওক কইনা আমাৰ ইয়াৰ কইনা নহয় জানো তেওঁ এতিয়া বেলেগ বেলেগ ঠাইত যাব বিয়া হৈ হয় নাই তো মই বিচাৰোঁ যে মানে আমাৰ ইয়াৰ কইনা যাতে একদম দৰা হওক একদম পূৰা জিলিকি থাকক মানে চবেই যাতে চাওক যাতে কইনা ইমান কইনা একদম জিলিকি আছিলে সেইবোৰ ন তো সেইকাৰণে মানে কইনাক মই মোৰ ফালৰ পৰা গিফ্ট দিব বিচাৰিছোঁ মানে এই কলগেটটো মই গিফ্ট দিব বিচাৰিছোঁ
Oh, look at brass at all. Apna gift jo bhi mana dilke. Dil thai pabo ekana brass dal. Oh, oh, ek sun ba brass dal le sun. Brass dal dilabo. Mane sorry de mane moy athu mai hoar brass dal gusi gosile. Moy brass dal kinu pahor dik le ban babo. Oh, ban babo. Thik ase jok besan babo de gotho. Hamali kau sih asalnya itu original gift tadi. Aiy, apna biar bukan asal lo. YouTube mah video kono, mana prank sana lah demo prank bab help busy kuli. Tapi nama nomora biar jauh apalagi mau biar kamu tahu nih ha, nomora biar kau. Tapi nomora biar gue nengar mau video kono. Tapi kasih dok sofan kau, buat buat biasa nggak boleh kamu. Ada biasa nggak sih, kamu biasa nggak bawa. Jadi video ini mana? Karena video itu lokal juga na upaya nih. Karena karena apa gusi kok hidup karena itu selesai kahin kan lulus juga oleh gurai bini kan kahin deh fakta sih. Kita kita tiap oleh thank you so much video ini mana lulus suka karena kita kita tiap oleh next video kami jual ke bye bye. Jual mau Instagram follow karena please follow kalau Instagram PRM dona promo 32 bulan sih follow kau juga thank you banyak lagi bu. Aku Facebook page tuh follow kita kau juga video banyak lagi like kita kau juga pilih karena যে ফেসবুকত মানে একটিভ হৈছো ধুনিয়াকে আৰু যি হলে ফেসবুক আছে আপোনাৰ ফেসবুকত যাব সাবগে ভাল লাগিব ঠিক আছে তেতিয়াহলে নেক্সট জুলক পাম তেলকে বাই বাই দেহাও